আৰু আমাৰ মাজত উপস্থিত আছে শহীদ প্ৰণয় কলিতাৰ মাতৃ। কি ক'ব আজি শহীদ প্ৰণয় কলিতা আজি দুবছৰ হ'ল দেশৰ বাবে শ্বহীদ হোৱা, কি অনুভৱ কওকচোন? দুবছৰ হ'ল মোৰ ল'ৰাটো বছৰত আৰু শ্ৰদ্ধাটো কৰি আছোঁ। বহুত ভাল আছিল, বহুত বহুত মনত পৰি থাকে। এতিয়া মা দেউতাৰ দুয়োজনে আমি অলপ সেই অসুস্থ হেন হৈছোঁ। দেউতাকো আজি বহুত বছৰ হ'ল কিবা ভৰি এখনত হৈ লৰবাই নৰে, ময়ো অপাৰেশ্যন হৈ আহিলোঁ। এতিয়া ভালকৈ ভালে পোৱা নাই। আৰু আমাৰ মাজত উপস্থিত আছে বীৰ শ্বহীদ প্ৰণয় কলিতাৰ ককায়েক পংকজ কলিতা। আজি দ্বিতীয় বাৰ্ষিক প্ৰণয় কলিতাৰ শ্বহীদ দিৱস উদযাপন কৰা হৈছে, কি অনুভৱ কওকচোন? আজি আমাৰ না বুলিও কওঁ, আজি দ্বিতীয় মৃত্যুবাৰ্ষিক তিথি হিচাপে আজি উদযাপন কৰিছোঁ। ৰাতিপুৱা ডি চি অফিচৰ পৰা মেজিষ্ট্ৰেট আহিছিল বৰদলৈ ছাৰ বুলি, তেখেতে পতাকা উত্তোলন কৰিছে। আৰু অসম জাতীয়তা অবধি যুৱ ছাত্ৰ পৰিষদৰ যুটীয়া সম্পাদক মৃদুল তালুকদাৰ দুবে বন্তি প্ৰজ্বলন কৰিছে। এনেকৈ অনুষ্ঠানটো চলাই নিয়া হৈছে আৰু এতিয়া ব্ৰাহ্মণৰ কামখিনি কৰি আছে আৰু গধূলি নাম আছে। এনেকৈ অনুষ্ঠানটো আজিৰ দিনটো সমাপ্ত কৰিম। আজি ঘৰৰ আটাইৰে গভীৰ শোকত আছে, যিহেতু আজিৰ তাৰিখত তেওঁ শ্বহীদ হৈছিল। মনবিলাক অলপ বেয়া লাগি আছে আৰু তাৰে মাজতে অনুষ্ঠানটো যেনেকৈ ইচ্ছা আছিল বা যেনেকৈ পাতিবলৈ মন আছিল তেনেকৈ পতা হ'ল। বাকী যেনেকৈ ইচ্ছা আছিল তাৰমানে এনেকৈ পতা নহ'ল আৰু, মানে অলপ ডাঙৰকৈ ইচ্ছা আছিল কিন্তু বাৰিষাৰ ছিজন অসুবিধাও হয় বহুত। ঠিক আছে। আৰু বীৰ শ্বহীদ প্ৰণয় কলিতাৰ গাঁৱৰে এজন ব্যক্তি উপস্থিত আছে, কি ক'ব দাদা? আজি আমাৰ শ্বহীদ প্ৰণয় কলিতা মানে দ্বিতীয় বাৰ্ষিক মৃত্যুবাৰ্ষিকী, আমাৰ বৰ দুখ লাগিছে। তেখেত কম বয়সীয়া আছিল, দেশৰ হকে তেখেতে কম বয়সতে নিজৰ জীৱন উচৰ্গা কৰিলে। আজি আমি তেখেতৰ উপস্থিতি বাৰুকৈ অনুভৱ কৰিছোঁ। আজি দিনযোৰা কাৰ্যসূচীৰে শ্বহীদ প্ৰণয় কলিতাৰ শ্বহীদ দিৱস উদযাপন কৰা হৈছে। এতিয়া প্ৰথম আৰু দ্বিতীয় কাৰ্যসূচী ইতিমধ্যে সমাপ্ত ঘটিছে। সন্ধিয়া নাম প্ৰসংগ কৰিব গাঁৱৰে আমাৰ এটি দল আছে, আমাৰ ঘোষানামৰ দল। গতিকে সন্ধিয়া এই ঘোষানামৰ দলটোৰ নাম পৰিৱেশন কৰিব। আৰু ইয়াৰ লগে লগে আজিৰ এই শ্বহীদজনৰ বিদেহী আত্মাৰ চিৰশান্তিৰ কাৰণে আমি কামনা কৰিছোঁ। তেখেতৰ আত্মাই যাতে য'তে নাথাকক তেওঁ যাতে চিৰশান্তিত থাকিব পাৰে। ধন্যবাদ। ভালে আছে না? বহুদিন দেখা নাছিলোঁ। তাৰমানে এই প্ৰণয়ৰ নামটো আমি সেউজীয়াৰ মাজেদি জীয়াই ৰখাৰ এটা মোৰ চিন্তা হ'ল। মই যিহেতু পৰিৱেশৰে কাম কৰোঁ, গতিকে ৰাস্তাৰ দুয়োফালে এই তাকে লগি আমি ৰাস্তাৰ কথা ভাবিছোঁ আৰু সহযোগ কৰা এইবিলাক আছে, অসংগতে কথা আছে, কিলাদং আছে, কলগাঁও আছে। অলপেতো কৈয়ে আছিল ৰাস্তাটো অলপ দেৰি হোৱাৰ কাৰণে, ৰাস্তাটো অলপ দেৰি হ'ল নহয় মানোতে মানোতে, সেইকাৰণে এইখিনি ইটা ৰুব পৰা হৈছে। গতিকে আমি ধুনীয়াকৈ কৰিম আইছোঁ যেতিয়া আৰম্ভণিটো কৰিম আজি, তাৰপিছত এদিন আহিম, এদিন দিনটো থাকিম বন্ধ লৈ ৰবিবাৰ একদম ৰবিবাৰ লৈ থাকিম, অলপো নাপো আমাৰ বিশ্বজিত আৰু আমি বেছি মানুহ লগ হ'ম একদম গোটেই দিনটো চব থাকিব। ৰবিবাৰত এটা দিনত আমি যিমান পাৰোঁ সিমান কৰিম আৰু চব ফল মূলত চাব, হোমৰা সেইবিলাক ফল নহয় হৈছে, কমলা, তাৰপিছত শিলখা, আমলখি, জলপে, তাৰপিছত আপোনাৰ মধুৰি আম, তাৰপিছত আপোনাৰ কি কয় আৰু হেৰি আছিল লেটুক,
নেটুক টেটুক আজিকালি এই রাস্তাটো আমাৰ থলুৱা ফল মূলৰে ৰাস্তা হ'ব থলুৱা ফল মূলৰ আমাৰ যিবিলাক হাৰে যাব খুজিছি নতুন প্ৰজন্মই যিবিলাক বাহিৰে যাব খুজিছে সেই ফল মূলবিলাক আমি ইয়াতে পনিয়াল থাকো আমার থৈকারা থাকবো 500 টাকাত কিনি আছে বর্তমান কুজি ঠেকারা বর ঠৈকারা গুঠি কিন্তু আমার আগতে মানত পচি আছিল বাড়ি কিন্তু সেইবিলাক আমার আজিকালি ব্যবহার নহয় দরকার হলে 500 টাকায় দি থৈকারার গুঠি 1 কেজি কিনি আনে কিন্তু নিজের বাড়ির থৈকারা বান্দারেও নহয় থৈকারা গতি থৈকারা আমি বহুত করব পারি কুজি থৈকারা বর ঠৈকারা বিরাট ডিমান্ড আছে বাইর সেইবিলাক বছর ইয়াতে ও গাছ থাকবো ইয়াতে ও গাছ এনেকে ভাবছো আর তারমানে দেখা পাওয়া নাযাও হয়ে গেছি গতি আমি ভাবছো যে এই রাস্তাটা আমি সম্পূর্ণ থলুয়া ফল মূল আমার যেবিলাক পুরনি থলুয়া ফল মূল নতুন প্রজন্মর মাজত চিনাকিও করে দিল একেলগে আর লগতে আমার শহীদকও আমি সজীব করে রাখিম সেউজার মাঝেদি চিরদিন এই গাছবিলাক যেতে মানুহ বলব অ চিনি পাইছো না তারমানে এই গছরা কথা নাছিল মোর এ মই অলগ আর খবর রাখি দেখো রাস্তাটা বনায় অনায় বলে কই আছিল আজি আরম্ভ করি বলে ভাবছিলো গ্যাস স্যার মানে কাটি থাকি আহার আনার অসুবিধা নহল আজি তথাপিও তোমার হাতত মানে এটা এটাই গছপুলি হাতত দি আজির শুভারম্ভ বলে মই পড়ি আর মাজতে একদিন রবিবার এটা গোটেই দিনটা থাকা যায় কিন্তু আমি কামটা করি একদম এই তাহার জন্য কাকুত্রে ছিলাম আমার পাশে তিনি আমার কাকু উঠি গেছি একদম বলি আছিল দিগদাৰ আমিও যাব লাগবো নিবা না আমার ও তারমানে ইয়ার হোস্টেজ হবা ঠিক আছে বঢ়িয়া ইয়ার হোস্টেজ হলে তো বেলেগ হয়ে যাবো পারবা তুমি অকবক না মানে অকবক লাগে মানে মানে আৰু আমাৰ মাজত উপস্থিত আছে আনন্দ ফটৰিয়া ছাৰ আৰু তেখেতে উপস্থিত আছে বৰ্তমান ছাৰ কি জনাব আমাৰ বীৰ শ্বহীদ প্ৰণয় কলিতা বাসগৃহত আজি মই উপস্থিত হৈছোঁ আৰু দ্বিতীয় মৃত্যুবাৰ্ষিকী তিথি আজি তেখেতৰ এই বিশেষ দিনটোত মই আহি উপস্থিত হৈ তেখেতক আন্তৰিক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলোঁ আৰু আশা ৰাখিছোঁ যে এই বীৰ শ্বহীদগৰাকীৰ আত্মাৰ চিৰশান্তি হওক তাৰেই কামনা কৰিছোঁ আৰু লগতে শোকসন্তপ্ত পৰিয়ালৰ আটাইলৈকে মই বৰ গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ আৰু এই শ্বহীদগৰাকীৰ নামেৰে এটি পথ নিৰ্মাণ হৈছে শ্বহীদগৰাকীৰ বাসভৱনৰ সন্মুখেৰে আৰু অসম চৰকাৰে এই পথটি শ্বহীদগৰাকীৰ নামেৰে নামাংকিত কৰিছে আৰু ঠিক লগে লগে তাৰ পিছতে মই এজন পৰিৱেশ কৰ্মী হিচাপে এই সমগ্ৰ পথটোত আমাৰ বিভিন্ন হেৰাই যাব খোজা বিভিন্ন থলুৱা ফল মূলৰ গছেৰে এটা সেউজ কৰিডৰ গঢ়াৰ কথা মই দোহাৰিছিলোঁ তেখেতৰ সেই মৃত্যুৰ সময়তে আৰু ৰাস্তাটো সম্পূৰ্ণ হৈ নুঠাৰ বাবে কিছু পলম হ'ল আৰু আজিৰ এই শুভ দিনটোত তেখেতৰ দ্বিতীয় মৃত্যুবাৰ্ষিকীৰ আজিৰ এই দিনটোত আহি ইয়াৰ আনুষ্ঠানিকতা কৰাৰ মানসেৰে মই তেওঁৰ সহধৰ্মিনীৰ হাতত এটি বকুল গছৰ পুলি আনুষ্ঠানিকভাৱে ইয়াত তুলি দিছোঁ আৰু আজিৰ পৰা এই সমগ্ৰ পথটো সেউজীয়াকৰণৰ কাম আৰম্ভ হ'ব
ইয়া শুভারম্ভণি বলে কইসু গতি আজিরপর এই পথটো দুয়োফালে আমার হেরাই যাব খোঁজা বিভিন্ন থলুয়া ফল মূলেরে আমার এই গোটেই রাস্তাটো একটা হিউজ করিডর হিসাবে চিনাকি হব। গতি আজির এই প্রথম গছপুলিটো আমার বীর শহীদগীর পত্নীর হাতত মই এই গছপুলিটো তুলি দিলো আর ইয়ে আজিরপর এই অনুষ্ঠানটির শুভারম্ভণি হওয়া বলে মই ঘোষণা করছি। ধন্যবাদ স্যার।